ৰূপহীহাটৰ বৰতলৰ গণ্ডগোলৰ আঁৰত কোন? কংগ্ৰেছ নে বিজেপি? মঙলবাৰে ফলাবাহেৰে প্ৰায় 15খন গাড়ী নেফানেফ কৰি দিয়া ঘটনাক লৈ বুধবাৰেও উত্তপ্ত হৈ আছে ৰাজ্যৰ ৰাজনীতি। বৰতল কাণ্ডৰ আঁৰত কংগ্ৰেছৰ গুণ্ডা বাহিনী জড়িত থকাৰ অভিযোগ মন্ত্ৰী পীযুষ হাজৰিকাৰ। আত্মৰক্ষা কৰিবলৈহে চামগুৰিৰ বিজেপি কৰ্মীয়ে প্ৰতি আক্ৰমণ চলাব লগা হৈছিল বুলি দাবী কৰিলে মন্ত্ৰীগৰাকীয়ে। ৰূপহীৰ পৰা মানুহ আনিলে, জিঙৰ পৰা মানুহ আনিলে, আৰু কোন ৰূপহীৰ কোন চামগুৰিৰ মানুহ চিনি নাপালে, বাহিৰৰ পৰা মানুহ আনিছে চিনি নাপায় আক্ৰমণ কৰিলে। গতিকে আমাৰ মানুহে বাচিবলৈ হয়তো ক'ৰবাত এটা দুটা প্ৰত্যাক্ৰমণ কৰিছে, মই অস্বীকাৰ নকৰোঁ, কিন্তু আক্ৰমণ কৰিছে কংগ্ৰেছে, কংগ্ৰেছৰ স্বভাৱ, কংগ্ৰেছৰ চৰিত্ৰ। বৰতলত ফলাবাহেৰে কোবাই কোবাই গাড়ী চূৰ্ণ বিচূৰ্ণ কৰাৰ বাবে বিজেপিক দোষ দি লাভ নাই বুলি কটাক্ষ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ। এনেকুৱা লাগিছে যে ৰকিবুল হুছেইনৰ নিজৰ জ্ঞাতি কুটুম্বই তেওঁক আক্ৰমণ কৰিছে যেন লাগিছে, আৰু তেওঁ সোমাব দিয়া নাই, সেনেকুৱা পৰিৱেশ সেইটো হৈছে, আৰু সেইটো তেওঁ নিজে সৃষ্টি কৰা পৰিৱেশ, ইয়াত বিজেপিক দোষ দি লাভ নাই। বৰতল কাণ্ডৰ পাছত বিজেপিৰ বিৰুদ্ধে মুখৰ হোৱা ৰকিবুল হুছেইনক মুংগেৰীলাল আখ্যা, চামগুৰিত বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী ডিপ্লু ৰঞ্জন শৰ্মাৰ। ৰকিবুল হুছেইন আজিৰ দিনত ধুৰা সাপ, মই অন অথৰিটি কৈছো, আমাক সৰুতে শিকাইছিল ধুৰা সাপ ফুচফুচনীয়া সাৰ। মই ৰকিবুল হুছেইনক চেলেঞ্জ কৰিছো, তেওঁ আমাৰ বিজেপিৰ এজন কাৰ্যকৰ্তাৰ গাত হাত দি দেখুৱাওকচোন, এই আগৰ কংগ্ৰেছ জমানা নাই নহয়। বিপৰীতে ৰূপহীহাটৰ বৰতল কাণ্ডক লৈ ইতিমধ্যেই নিৰ্বাচনী আয়োগক অভিযোগ দাখিল কৰিছে কংগ্ৰেছে। প্ৰশাসনৰ অনুমতি থকাৰ পাছতো কংগ্ৰেছৰ ৰেলীত বিজেপি কৰ্মীয়ে আক্ৰমণ কৰাৰ অভিযোগ জাকিৰ হুছেইন চিকদাৰৰ। চামগুৰিৰ উপ নিৰ্বাচনৰ পূৰ্বে নগাঁৱৰ আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকা আৰু দুখন থানাৰ দুগৰাকী ভাৰপ্ৰাপ্ত বিষয়া ক্ৰমে সঞ্জয় ৰায় আৰু বিকু বৰ্মনক বদলি কৰাৰ দাবী কংগ্ৰেছ নেতৃত্বৰ। তাতে যদি মুকলিকৈ ভালকৈ ইলেকশ্যন পৰিচালনা কৰিব লাগে তেনেহলে বৰ্তমান যিসকলে তাত পুলিচৰ যিসকল বিষয়ববী আছে তেওঁলোকে থাকিলে তাতে নিৰাপদ ইলেকশ্যন নহয়। কংগ্ৰেছ দলৰ ওপৰত এটাৰ পিছত এটা আক্ৰমণ তাত চলি আছে আৰু চলি থাকিব। তেখেতসকলক বদলি কৰাৰ কাৰণে আমি নিৰ্বাচন আয়োগলৈ আমি পত্ৰ প্ৰেৰণ কৰিছো। বৰতল কাণ্ডক লৈ মুখৰ হোৱা ব্ৰহ্মপুৰৰ বিধায়ক আৰু বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী ডিপ্লু ৰঞ্জন শৰ্মাৰ গুণ্ডাৰা চামগুৰিত নচলিব বুলি সকিয়ালে ঘৰ বাপচি কৰা কংগ্ৰেছ নেতা ৰিপুণ বৰাই। যি ডিপ্লু ৰঞ্জনে কলে নহব, আক্ৰমণ কৰিলে প্ৰত্যাক্ৰমণ কৰা হব, কোনে আক্ৰমণ কৰিছে ভিডিঅ' ফুটেজে কব, ভিডিঅ' ফুটেজত সকলো স্পষ্ট আছে। চামগুৰিত উপ নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে সংঘটিত বৰতল কাণ্ডই ইংগিত দিছে ভয়ংকৰ পৰিস্থিতিৰ। তাৰ মাজতে বৰতল কাণ্ডৰ সুযোগ লবলৈ তৎপৰ হৈছে কংগ্ৰেছ আৰু বিজেপি শিবিৰ। পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত হীৰকজ্যোতি মালাকাৰ আৰু দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।